तिनसुकिया जिले के डिगबोई में बीड लाठी सेना के सदस्यों पर पुलिस द्वारा लाठी चार्ज। बीड लाठी सेना द्वारा अवैध ड्रग्स व्यापार के खिलाफ निकाला जा रहा था मशाल जुलूस। बीर लाठी सेना के कार्यालय से 50 मीटर की दूरी पर बाधा प्रदान लाठी चार्ज। मार्गहेटा महकमा पुलिस अधिकारी हेमंत बोड़ो के नेतृत्व में अभियान। बीर लाठी सेना के सदस्यों द्वारा जबरदस्ती दुकानें बंद करवाने का लगा है आरोप। बीर लाठी सेना के कार्यालय से 2 गैलन तेल, बांस के मसाल जब्त, 1 कर्मी हिरासत में। কি কাণ্ড কৰি আছে ইহঁতে? কি হৈছে স্যার? আমি শুনিছিলোঁ যে বিজলাচি থকাৰ মেম্বাৰবিলাকে এনাউন্স কৰি পেলাই দোকান ডিপোৰ দোকানবিলাক বন্ধ কৰালে, দোকান বন্ধ কৰাই পেলাই তেওঁলোকে সমদলতা উলিয়াব ড্ৰাগছৰ মানে এগেইনষ্টত। তাৰপিছত আমি আহি পেলাই দেখিলোঁ যে মাছাল প্ৰচেছন চলি আছে, যোনটো মানে আমাৰ টোটেলি বেন হয়। মাছাল প্ৰচেছন ক'তো এলাউ কৰিব নোৱাৰি, মানে এইটো চৰকাৰৰ এডমিনিষ্ট্ৰেশ্যনে বন্ধ কৰি দিছে। তো সেইটো হেৰিত বহুত ৰিস্কি হৈ যায়। তো আমি আহি পেলাই তেতিয়া প্ৰচেছনটো, মছাল প্ৰচেছনটো আমি বন্ধ কৰালোঁ। ছাৰ তেওঁলোকে এনেই পাৰ্মিশ্যন লৈছিলে নেকি ছাৰ? পাৰ্মিশ্যন কোনো ধৰণৰ পাৰ্মিশ্যন নাই, একদম চব কথাতে হৈছে। পাৰ্মিশ্যন লোৱা হেঁতেনো মছাল পাৰ্মিশ্যনো কেতিয়াও নিদিয়ে। পাৰ্মিশ্যন লোৱা হেঁতেনতো আমি হেৰি দিলোঁ হয়, চিকিউৰিটি ল' এণ্ড অৰ্ডাৰ কাৰণে মানুহ দিলোঁ হয়। সেইটো টোটেলি আনএক্সেপ্টেবল হয়। বেলেগৰ জীৱিকা যোনটো দোকান চলাই পেলাই তেওঁলোকে নিজৰ পেট পুহি আছে, চব দোকানবিলাক বন্ধ কৰিছে, সেইটো আনএক্সেপ্টেবল হয়। আৰু যোনটো মাছাল প্ৰচেছন হয় সেইটো আনএক্সেপ্টেবল হয়। কেছ হ'ব নেকি ছাৰ? এতিয়া আমি তাতে তেওঁলোকৰ অফিচত গৈ দেখিছোঁ যে কেৰাচিন নে ডিজেল হয় এইটো ফিউৱেল, তাতে অলৰেডি 2টা আমি গেলন পাইছোঁ। আৰু তাৰ লগত বাঁহ আছে যোনটো মাছাল প্ৰচেছনৰ কাৰণে। আৰু তেওঁলোকৰ মানে আৰু প্লেন আছিলে, আৰু মোৰ মতেদি তেওঁলোকে আৰু কিবা এটা তাতকৈও মানে বেয়া কিবা ভাবি থৈছিলে, যদিও আমি এতিয়া ইনভেষ্টিগেশ্যন কৰিলে ওলাই যাব। এৰেষ্ট মানে তাতে এজন ল'ৰা এজন পাইছোঁ, আমি তাক ফোকাস কৰি আছোঁ এতিয়া। তাৰে লিডাৰ কোন হয়, এইটো কোন লিড কৰি আছিলে, তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰিবলৈ চেষ্টা কৰিম। কথাটো একচুৱেলি যোনটো ৰিয়েলিটি হয়, সঁচা কি হয়, সেই বস্তুটো আমি জানিবৰ কাৰণে। তাৰপিছত যদি দেখোঁ যে তেওঁলোকে এইটো কিবা বেয়া হেৰি ইণ্টেনশ্যন আছিলে, তেতিয়াহ'লে আমি নিশ্চয় গেছ ল'ম।